দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি খুনাপুৰ কসুতলিত মঙলবাৰে পুনৰ চলিব প্ৰশাসনৰ উচ্চেত অভিযান কসুতলিত অবৈধভাৱে বহবা কৰি অহা লোকক চলাব উচিত উচ্চ ন্যায়ালয়ে বাধা দিয়া অনুসৰি অৰ্ধ শতাধিক লোকৰ ঘৰত 30 ছেপ্টেম্বৰ পৰ্যন্ত নচলে উচিত লেবাননত ইজৰাইলৰ সৰ্ববৃহৎ বিমান আক্ৰমণ গাজাৰ পাছত হিজবুল্লাহৰ বিৰুদ্ধে চলোৱা বিমান আক্ৰমণত নিহত হৈছে প্ৰায় 500 লোক দক্ষিণ লেবাননত সোমবাৰে নিশা ইজৰাইলৰ যুদ্ধ বিমানে ধাৰাসাৰ বোমা বৰ্ষণ কৰে এই বোমা বৰ্ষণৰ ফলত বহু অট্টালিকা মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হয় শিৱসাগৰত প্ৰায়বিলাক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে বাৰুকৈ জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক বিশেষকৈ প্ৰতিটো ব্ৰেণ্ডৰ প্ৰতি লিটাৰ মিঠাতেলৰ দাম এসপ্তাহৰ ভিতৰতে 15ৰ পৰা 20 টকাকৈ বৃদ্ধি পাইছে এতিয়াও নীৰৱ ভূমিকা গ্ৰহণ কৰিছে যোগান বিভাগে গৰমৰ বাবে মহানগৰীৰ বিদ্যালয় বন্ধ ঘোষণা 24ৰ পৰা 27 ছেপ্টেম্বৰলৈ কামৰূপ মহানগৰ জিলাত বন্ধ থাকিব চৰকাৰী বেচৰকাৰী বিদ্যালয় জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনৰ বন্ধ ঘোষণা গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ ছাত্ৰীয়ে অভিভাৱকৰ আহ্বানৰ পাছতে বন্ধ ঘোষণা বিদ্যালয় লখিমপুৰৰ ধুনাগুৰিত প্ৰচণ্ড গৰমত এজনৰ মৃত্যু হৈছে বিজুল কুটুম নামৰ লোকজনৰ মৃত্যু গৰমত ৰাজ্যজুৰি গৰমৰ বাবে সাধাৰণ জনতাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে উৎকট গৰমৰ পৰা সকাহ নগাঁওবাসীৰ জিলাখনৰ বিভিন্ন প্ৰান্তত পৰিছে বৰষুণ গৰমৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল জনতাৰ বতাহ বৰষুণৰ পাছত স্বস্তিৰ নিশ্বাস পেলাইছে জনতাই বিদ্যালয় ঘোষণাৰ পাছতে গুৱাহাটীত বতৰ সলনি বিজুলী ঢেৰেকণীৰে গুৱাহাটীত আৰম্ভ হৈছে বৰষুণ হঠাৎ বতৰ সলনি কৰি মহানগৰীত প্ৰচণ্ড ধুমুহা গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে আৰম্ভ হৈছে বৰষুণ কলা ডাৱৰে ছানি ধৰিছে গুৱাহাটীৰ আকাশ উৎকট গৰমৰ বাবে সকাহ পালে কিছু গুৱাহাটীবাসীয়ে শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহত আজি কেবিনেট মন্ত্ৰী জয়ন্ত মল্লব বৰুৱাই জল জীৱন মিছন আঁচনিৰ সন্দৰ্ভত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে সমগ্ৰ দেশৰ লগতে চি আই টি ইউৰ কাছাৰ জিলা সমিতিয়েও শিলচৰত বিক্ষোভ প্ৰদৰ্শন কৰে সোমবাৰে শিলচৰত সহকাৰী শ্ৰম আয়ুক্তৰ কাৰ্যালয়ত চিটোৰ বিষয়াসকলে একত্ৰিত হৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে মৰাণত তীব্ৰ প্ৰতিবাদ অসমীয়া পৰম্পৰা তামোল পাণৰ শৰাই আগবঢ়াই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত ঘূৰাই দিলে স্মাৰ্ট মিটাৰ মেৰাপানীত বিদ্যুৎস্পৃষ্ট হৈ 2 নং আদৰ্শ গাঁৱত গাঁও প্ৰধানৰ মৃত্যু মেৰাপানীৰ 2 নং আদৰ্শ গাঁৱৰ গাঁও প্ৰধান টংকেশ্বৰ চেতিয়াৰ আজি পুৱাৰ ভাগত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় শুনাপুৰত কলংপাৰত পুনৰ খিলঞ্জীয়াৰ প্ৰতিবাদ জোৰ সমদল কৰি কেইবা শতাধিক লোকে বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ দিলে হুংকাৰ বিগত এটা পষেক ধৰি শুনাপুৰৰ কচুতলিৰ উচ্ছেদক লৈ উত্তাল হৈ আছে ডিমৰীয়া শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে 30 ছেপ্টেম্বৰ পৰ্যন্ত উচ্ছেদত স্থগিতাদেশ জাৰি কৰাৰ পিছতে একাংশ বেদখলকাৰীয়ে কচুতলিত পুনৰ বসতি স্থাপনৰ চেষ্টা চলোৱাৰ অভিযোগেৰে স্থানীয় দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে ধুমুহাৰ মাজতে গোলাঘাটত অঘটন গছ উভালি পৰি ক্ষতিগ্ৰস্ত 3খন বাহন ঘটনাৰ সময়ত ৰখাই থোৱা আছিল বাহনকেইখন ঘটনাত কেইবাখনো দোকানৰো ক্ষয়ক্ষতি হয় ঘটনাত হতাহত হোৱা নাই কোনো লোক প্ৰচণ্ড গৰমত যোৰহাটত প্ৰাণ গ'ল দুজনৰ গৰমৰ বাবে পথতে প্ৰাণ গ'ল লোক দুজনৰ হোটেল জি কে পেলেচৰ সমীপতে মৃত্যু হৈছে প্ৰিন্স অফ ৱেলছ প্ৰতিষ্ঠানৰ সমীপত আনজনৰ মৃত্যু হৈছে গৰমৰ বাবে লোক দুজনৰ মৃত্যু সন্দেহ জানিলবাগানত চৰকাৰী চাকৰিৰ মুকলি বজাৰ এটা এন জি অ'ৰ 2 কৰ্মচাৰী গ্ৰেপ্তাৰ আৰক্ষী ধৃত গিয়াছুদ্দিন লস্কৰ আৰু লুৎফুৰ ৰহমান চৌধুৰী হাইলাকান্দিৰ বাবা চাহেব ডক্টৰ ভীমৰাও আম্বেদকাৰ ছচাইটি নামৰ এন জি অ'টোৱে নীলবাগানৰ সমীপৰ ৱাৰিছ কমপ্লেক্সত অনুষ্ঠিত কৰিছিল নিযুক্তি পৰীক্ষা এন জি অ'টোৰ বিৰুদ্ধে নিবনুৱা যুৱক যুৱতীৰ পৰা লাখ লাখ টকা সংগ্ৰহৰ অভিযোগ প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা ছুপাৰভাইজাৰ পদৰ বাবে 70,000 টকা শিক্ষক পদৰ নামত 32,000 টকা আৰু সহায়িকা পদৰ বাবে 17,000 টকাকৈ সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপিত হৈছে হোজাই কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং জিলাৰ 5 শতাধিক প্ৰাৰ্থীৰ পৰা ধন আদায় লোৱাৰ অভিযোগ মৰিগাঁও জিলাৰ হনুমান মন্দিৰ সমীপৰ ভয়ংকৰ অগ্নিকাণ্ডত 2খন দোকানসহ ভস্মীভূত হয় এটা ঘৰ ভস্মীভূত দোকান দুখনৰ গৰাকী আছিল দিগন্ত দাস আৰু তুলেন দাস জানিব পৰা নাই অগ্নিকাণ্ডৰ কাৰণ অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে জুই নিৰ্বাপন কৰে দক্ষিণ শালমৰাত আজি দিনৰ ভাগত উদ্ধাৰ হোৱা এটা প্ৰকাণ্ড মাছ এজন লোকে ব্ৰহ্মপুত্ৰ ধৰে এই প্ৰকাণ্ড মাছটো দুজন লোকে ভাৰ বান্ধি কান্ধত দাঙি আনিলে মাছটো এই বিশালকায় মাছটোৰ ওজন 65 কিলোগ্ৰাম মাছটো চাবলৈ একাংশই হেতা ওপৰা কৰা পৰিলক্ষিত হয় লোকজনে 40,000 টকা পাইকাৰী দৰত বিক্ৰী কৰে মাছটো দৰঙৰ পদুমপুখুৰী হাইস্কুলত অঘটন 2 ছাত্ৰৰ মাজত হোৱা প্ৰচণ্ড মাৰপিটৰ ফলত এজন ছাত্ৰৰ মৃত্যু হয় মৃত ছাত্ৰজন নৱম শ্ৰেণীৰ ভৱেশ ডেকা ছাত্ৰজনৰ মৃত্যুৰ পিছতে বিদ্যালয়খনত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দেওবাৰেও 4গৰাকী ছাত্ৰই হত্যাৰ চেষ্টা চলাইছিল ভৱেশ ডেকাক এটা পুখুৰীৰ পাৰত ছাত্ৰজনৰ বুকুত ধৰি ভাবুকি দিছিল নিশা পিতৃক সকলো কথা বিৱৰি কৈছিল জোকোৱাক লৈ ছাত্ৰসকলৰ সৈতে সংঘাত হৈছিল সোমবাৰে বিদ্যালয়লৈ যোৱাৰ পিছতে প্ৰহাৰ কৰাত মৃত্যু হ'ল ছাত্ৰজনৰ ঘুচিয়াই লঠি হোৱাৰ ফলত ছাত্ৰজনৰ মৃত্যু হোৱাৰ অভিযোগ পিতৃ 4জন ছাত্ৰৰ নামো কৈ থৈ গৈছে এজনৰ নাম ধনমণি ডেকা বুলি উল্লেখ কৰিছে পিতৃয়ে ছাত্ৰকেইজনৰ ঘৰ আৰু বিদ্যালয়ত অভিযোগ দিয়াৰ কথা আছিল পিতৃয়ে পুত্ৰই পৰীক্ষাৰ পিছত অভিযোগ দিলে হ'ব বুলি কৈছিল পিতৃ কিন্তু অভিযোগ দিয়াৰ পূৰ্বে সোমবাৰে 4জন ছাত্ৰ প্ৰহাৰ কৰি হত্যা কৰে ছাত্ৰজনক
শঙ্করজ্যোতি বৰুৱাৰ জামিন মঞ্জুৰ অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ 26 ছেপ্টেম্বৰলৈকে সাময়িক সকাহ শঙ্করজ্যোতি বৰুৱাৰ পূৰ্বে নিম্ন আদালতে জামিন নাকচ কৰিছিল শঙ্করজ্যোতি আছৰ প্ৰাক্তন সাধাৰণ সম্পাদক শঙ্করজ্যোতি বৰুৱা গুছাইগাঁও ডাইনী সন্দেহত এগৰাকী বৃদ্ধাক হত্যা গুছাইগাঁও মহকুমাৰ চিৰু ঘুটু বালিমাৰী গাঁৱত সংঘটিত হয় এই ঘটনা হত্যাৰ বলি হোৱা বৃদ্ধাগৰাকী মাতলা মুৰমুৰ পত্নী বাগ্ৰে হেমব্ৰম বুলি চিনাক্ত নিজৰ সম্পৰ্কীয় ভতিজাই পেহীয়েকে মিলি হত্যা কৰা বুলি অভিযোগ হত্যাকাণ্ডত অভিযুক্ত যুৱকজন একেখন গাঁৱৰ বাসিন্দা গণেশ হেমব্ৰম বুলি জানিব পৰা গৈছে বৰ্তমান পলাতক অৱস্থাত আছে হত্যাকাৰীটো ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বিশাল সুমিৰ পিছত ট্ৰেডিং কেলেংকাৰী মহাপ্ৰবঞ্চক ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ কলকাতাৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ ডেৰগাঁও আৰক্ষীৰ এটা দলে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ভাস্কৰ বৰুৱাক 10 কোটিৰো অধিক প্ৰবঞ্চনাৰ অভিযোগ উঠিছিল ভাস্কৰৰ বিৰুদ্ধে বৰ্তমান ডেৰগাঁও থানাত আৰক্ষীৰ দলে মাৰাথন জেৰা চলাইছে ভাস্কৰ বৰুৱাক প্ৰবঞ্চক ভাস্কৰৰ পৰা জব্দ কৰা হৈছে মোবাইল টেবলেট আৰু অন্য নথি পত্ৰ জিংকি মিলিৰ অগ্ৰিম জামিন সন্দৰ্ভত শুনানি সম্পন্ন চৰকাৰৰ আবেদন ভিত্তিত সম্পন্ন হৈছে শুনানি চৰকাৰৰ আবেদনৰ উত্তৰ দিবলৈ সময় ল'লে জিংকি মিলিৰ অধিবক্তাই 26 ছেপ্টেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি হ'ব 23 অক্টোবৰলৈকে জিংকি মিলিয়ে লাভ কৰিছিল অন্তৱৰ্তী অগ্ৰিম জামিন ট্ৰেডিং কেলেংকাৰীত জড়িত জিংকি মিলিৰ জামিনৰ বিৰুদ্ধে আয়ে দাখিল কৰিছিল চৰকাৰী পক্ষই অন্তৱৰ্তী জামিন নাকচ কৰিবলৈ চৰকাৰে আদালতত আবেদন কৰিছিল 100 কোটি কেলেংকাৰী মহাপ্ৰবঞ্চক মাইনা ব্ৰহ্মৰ পুনৰ এখন বিলাসী বাহন জব্দ বাক্সা আৰক্ষীয়ে দেওবাৰে নিশা মুছলপুৰৰ গোপন স্থানৰ পৰা বিলাসী বাহনখন জব্দ কৰে বিগত 15 দিনে গোপন স্থানত মাইনা ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল বাহনখন অৱশ্যে এই মুহূৰ্তলৈকে প্ৰবঞ্চক মাইনা ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰী পলাতক হৈ আছে বিলাসী বাহনখন সম্প্ৰতি মুছলপুৰ আৰক্ষীৰ জিম্মাত আছে শোণিতপুৰৰ ঢেকিয়াজুলিত ছাত্ৰী নিৰ্যাতনৰ ঘটনা ঢেকিয়াজুলিৰ কেহেৰুখণ্ডা জাতীয় বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক দুই যুৱকে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত হৈছে ছাত্ৰীগৰাকীক মোবাৰক হুছেইন আৰু ইৰফান আলী নামৰ দুই যুৱকে বিগত 4 মাহে মানসিক নিৰ্যাতন চলাই আহিছিল শেহতীয়াকৈ যুৱক দুজনৰ বাবে ছাত্ৰীগৰাকীয়ে বিদ্যালয়লৈ যোৱাও বন্ধ কৰিছে এই সম্পৰ্কত স্থানীয় আৰক্ষীক অৱগত কৰাৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উপায়ন্ত্ৰ হৈ শোণিতপুৰ আৰক্ষী অধীক্ষকক অভিযোগ দাখিল কৰে কিশোৰীগৰাকীৰ পিতৃ কিশোৰীগৰাকীৰ পিতৃয়ে আৰক্ষীক গোচৰ দিয়াৰ কথা গম পোৱাৰ পাছতে দুই যুৱকে পলায়ন কৰিছে যুৱক দুজনক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ দাবী জনাইছে স্থানীয় দল সংগঠনে শোণিতপুৰৰ মিছামাৰীত কিশোৰী নিৰ্যাতন কৰা এজন যুৱকক গ্ৰেপ্তাৰ মিছামাৰীৰ 2 নং ধানমৰা গাঁৱৰ এগৰাকী কিশোৰীক নিৰ্যাতন চলাইছিল চিৰাজুল ইছলাম নামৰ যুৱকজনে একে গাঁৱৰে চিৰাজুল ইছলামে বিয়াৰ প্ৰলোভন দি কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে স্বাধীনতা দিৱসৰ কুটাঘাটৰ ঘটনাৰে জড়িত সন্দেহত তিয়কত দুজনক আটক তিয়ক আৰক্ষীয়ে আটক কৰিছে আনোৱাৰ আলী আৰু তেওঁৰ পত্নী ৰচিতা বেগম নামৰ দুগৰাকীক আটকাধীন আনোৱাৰ আলী আৰু ৰচিতা বেগমৰ ঘৰ মুদৈজান চাপৰি গাঁৱত মহানগৰীত আন্তঃৰাজ্যিক পৰ্যায়ত চাৰিচকীয়া বাহন চুৰি চক্ৰ উৎখাত মহানগৰীৰ ভেটাপাৰাত মহানগৰীৰ লগতে বহিৰাজ্য দিল্লীৰ পৰা চুৰি কৰি অনা বাহনসমূহৰ পাৰ্টসমূহ কোনো লোকে ধৰিব নোৱাৰাকৈ সাল সলনি কৰা হয় বৈশিষ্ট আৰক্ষীৰ অভিযানৰ পিছত এই ভয়ংকৰ তথ্য পোহৰলৈ আহিছে দিল্লীৰ জনকপুৰ থানাত অধীনৰ পৰা চুৰি হোৱা এখন ক্ৰেটা বাহন মহানগৰীৰ ভেটাপাৰাত উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইয়াৰ লগতে নলবাৰীৰ পৰা চুৰি হোৱা হণ্ডাই এক্সেণ্ট বাহন এখনো উদ্ধাৰ কৰিছে আৰক্ষীয়ে এই বাহন চুৰি চক্ৰত জড়িত মূল মাষ্টাৰ মাইণ্ড ৰাজস্থানৰ ৰাজেশ সিঙক গ্ৰেপ্তাৰ কৰা হৈছে কলগাছিয়াত নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে জেহাদ ঘোষণা মুছলমান সমাজৰ ড্ৰাগছ আসক্ত ড্ৰাগছৰ ব্যৱসায়ী আৰু মাদক দ্ৰব্য সেৱনকাৰীৰ লগতে পৰিয়ালৰ বিৰুদ্ধে কেইবাটাও কঠোৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজত ড্ৰাগছ আসক্ত বা ড্ৰাগছৰ ব্যৱসায়ত জড়িত ব্যক্তি আৰু পৰিয়ালৰ তালিকা প্ৰস্তুত কৰি পৰিয়ালক শুধৰণি হ'বলৈ দিয়া হ'ব 15 দিন বা এমাহৰ সময় এই সময়সীমাৰ ভিতৰত সঠিক পথলৈ ঘূৰি নাহিলে সেই পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ বা এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ যদি কোনো লোক ড্ৰাগছ সেৱন বা ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত থাকে তেন্তে তেনে লোকক ধৰি আৰক্ষী গতাই দিয়াৰো সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ লগতে নিচাসক্ত লোকক কলগাছিয়া আঞ্চলিক কবৰস্থানত কবৰ দিবলৈ দিয়া নহ'ব বুলিও সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমান সমাজে পূব কলগাছিয়া ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ বিৰুদ্ধে সজাগতা সভা অনুষ্ঠিত কৰি এই সিদ্ধান্ত কলগাছিয়া মুছলমান সমাজৰ বৃহত্তৰ কলগাছিয়া অঞ্চলৰ ৰাইজকো ড্ৰাগছ মাদক দ্ৰব্য সেৱনকাৰীৰ বিৰুদ্ধে এনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে সংগঠনটোৱে বোকাখাত টিপুজানৰ কাকজান নৈত বিশেষভাৱে সক্ষম এগৰাকী যুৱকৰ মৃত্যু দেওবাৰে কাকজান নৈত গা ধুবলৈ গৈছিল আকাশ ভূমিজ নামৰ যুৱকজন সোমবাৰে পুৱা স্থানীয় লোকে নৈৰ পানীত উপঙি থকা অৱস্থাত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰে নুমলীগড়ৰ বকিয়াল গাঁৱত অঘটন কালিয়নী নৈৰ কাষত শিল বালি খননৰ ফলত সৃষ্টি হোৱা বৃহৎ গাঁতত সোমাই কৰুণ লাচিত বৰা নামৰ এজন লোকৰ মৃত্যু হয় মাছৰ জাল পাতিবলৈ যোৱাৰ সময়তে দ গাঁতত সোমাই সংঘটিত হয় শোকাবহ ঘটনাটো গুৱাহাটীৰ গণেশগুৰিৰ বাইক চোৰৰ সন্ত্ৰাস পিষ্টলধাৰী দুই যুৱক যুৱতীয়ে আহিছিল চুৰি কৰিবলৈ স্থানীয় লোকক পিষ্টলটোৱাই ভাবুকি দিয়ে দুয়োৱে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুই অস্ত্ৰধাৰী যুৱক যুৱতীয়ে ইতিমধ্যে ঘটনাটোৰ অনুসন্ধান তেজপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে
শিবসাগৰত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা শিবসাগৰ আৰক্ষীয়ে চলোৱা অভিযানত 14টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ সহ দুজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰে চিত্ৰ দুইৰে পৰা কিবা হাজাৰ নগদ ধন মোবাইল সহ এখন বাইক জব্দ কৰে শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে দুখিছে সমগ্ৰ ৰাজ্য ছেপ্টেম্বৰ মাহতো গৰমৰ প্ৰকোপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে সোমবাৰৰ দিনটোত গুৱাহাটীত 41 ডিগ্ৰীলৈ বৃদ্ধি পালে তাপমাত্ৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ আন আন জিলাসমূহতো সৰ্বাধিক গৰমৰ অনুভৱ তিতাবৰতো উৎকট গৰম প্ৰচণ্ড গৰমৰ বাবে পুখুৰীত গা ধুই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা চলালে এদল যুৱকে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ন ন পন্থা অৱলম্বন কৰিছে সকলোৱে উৎকট গৰমৰ বাবে বিভিন্নজনে লৈছে বিভিন্ন পন্থা গোঁসাই গাঁৱতো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পাণ কৰিছে শীতল পানী কুঁহিয়াৰৰ ৰস তিয়ঁহ আদি পেটৰ তাৰণাত ওলাই যোৱা লোকসকলে এনেদৰে কামৰ মাজতে শীতল পানী লৈছে খাইছে প্ৰচণ্ড গৰমৰ বাবে অসম ৰাজ্যিক চিৰিয়াখানা জীৱ জন্তুৰ বাবে ফেন কুলাৰৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ জীৱ জন্তুবোৰৰ বাবে শীতল পানী ফেন কুলাৰৰ ব্যৱস্থা কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই উৎকট গৰমৰ বাবে তেজপুৰ গোল পাৰ্কৰ পুখুৰীত দীৰ্ঘদিন ধৰি থকা এটা প্ৰাপ্তবয়স্ক কাছৰ মৃত্যু হৈছে মৃত কাছটো পিছত প্ৰকৃতিপ্ৰেমী সৌৰভ বৰকটকীয়ে উদ্ধাৰ কৰি বন বিভাগৰ হাতত অৰ্পণ কৰিছে গহপুৰ মাগনীত গৰমৰ প্ৰকোপত থাকিব নোৱাৰি মৃদুল ভূঞা নামৰ এজন যুৱকে এটা পুখুৰীত আশ্ৰয় লৈছে উৎকট গৰমৰ বাবে পৰিত্ৰাণ পাবলৈ ঘণ্টাৰ পিছত ঘণ্টা যুৱকজনে পুখুৰীত গা ধুই সময় পাৰ কৰিছে বলিয়াবৰত বাঘৰ আতংকৰ মাজতে নিৰুদ্দেশ হৈছে এজন লোক 13 ছেপ্টেম্বৰত পাহাৰৰ পৰা খৰি আনিবলৈ গৈ বিগত 10 দিনে নিৰুদ্দেশ হৈ আছে কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ মহাদেউতা চাহ নামৰ বৃদ্ধজন স্থানীয় ৰাইজে পাহাৰৰ ভিতৰত প্ৰত্যক্ষ কৰিছে মহাদেউতা চাই পিন্ধা পেণ্ট পইচা চাধাৰ টেমা আদি সেই স্থানত বাঘৰ খোজ আৰু মানুহ চোচৰাই নিয়া চিনো প্ৰত্যক্ষ কৰিছে মহাদেউতা চাক বাঘে আক্ৰমণ কৰা সন্দেহ কৰিছে পৰিয়ালৰ লগতে স্থানীয় ৰাইজে ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ প্ৰতিবাদত উত্তাল দিল্লী সোমবাৰে দিল্লীৰ যন্তৰ মন্তৰত ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ অৱস্থান ধৰ্মঘট ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবী ধৰ্মঘট জনজাতিকৰণৰ দীৰ্ঘদিনীয়া দাবী পূৰণ কৰাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ বোকাখাটৰ বিহৰাৰ 12 নং লাইনৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা যোৰহাট অভিমুখী মালবাহী ট্ৰাক আৰু গুৱাহাটী অভিমুখী টেংকাৰৰ মাজত মুখামুখি সংঘৰ্ষ হয় দুৰ্ঘটনাত টেংকাৰ চালকজন গুৰুতৰভাৱে আহত হয় আহত চালকগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ৰ কৰ্তব্যৰত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক প্ৰহাৰ কৰাৰ অভিযোগত 5 জনক আটক চিকিৎসালয়ৰ চিকিৎসক নাৰ্ছৰ প্ৰতিবাদৰ পিছতে আৰক্ষীয়ে সৰব হৈ ঘটনাত জড়িত অভিযোগত 5 জনক আটক কৰিছে আটকাধীন আটাইকেইজন কমলাবাৰী বৰহোলা গাঁৱৰ আনহাতে বিধায়ক ভুৱন গামে জিলা চিকিৎসালয় পৰিদৰ্শন কৰি দোষীক উচিত শাস্তি প্ৰদানৰ লগতে চিকিৎসালয়ত সুৰক্ষাৰ ব্যৱস্থা উন্নত কৰাৰ আশ্বাস দিয়ে ৰোগীৰ আত্মীয় মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ত কৰ্তব্যৰত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক প্ৰহাৰ কৰাৰ পিছতে ক্ষোভিত হৈ পৰে চিকিৎসক নাৰ্ছসকল দেওবাৰে নিশা এজন ৰোগীৰ মৃত্যুক লৈ চিকিৎসালয়খন উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল ভুল চিকিৎসাৰ অভিযোগ কৰি ৰোগীৰ আত্মীয়ে প্ৰহাৰ কৰিছিল স্বাস্থ্যকৰ্মী আৰু কৰ্তব্যৰত নাৰ্ছক ভাঙি লণ্ডভণ্ড কৰে আই চি ইউ মেচিনৰ লগতে আচবাব গামৰিণ মাকাটৰ নিয়াৰ দাবীত মাৰ্ঘেৰিটাত উত্তাল প্ৰতিবাদ তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ জাগুন উদয়পুৰস্থিত ছেণ্ট পল নামৰ বিদ্যালয়খনত অধ্যয়নৰত গামৰিণ মাকাট নামৰ ছাত্ৰজনৰ হাত ভৰি বন্ধা আৰু ওলমি থকা অৱস্থাত উদ্ধাৰ হোৱাৰ পিছৰে পৰা প্ৰতিবাদ অব্যাহত আছে গামৰিণ মাকাট নামৰ ছাত্ৰজনৰ মৃত্যু হোৱা 54টাকৈ দিন উকলি যোৱাৰ পিছতো কোনো ধৰণৰ ন্যায় নেপালে ভুক্তভোগী পৰিয়ালটোৱে যাৰ বাবে পুনৰ 2 সহস্ৰাধিক ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে সোমবাৰে 315 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে সমাগত পঞ্চায়ত নিৰ্বাচন 2-3 মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন তাৰে প্ৰাক্ষণত চৰকাৰে পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোৱালপাৰাৰ ভিন্ন প্ৰান্তত দুধন সমষ্টি চামিল হোৱাৰ পূৰ্বৰ পূব গোৱালপাৰা সমষ্টিৰ কাৰীপাৰাৰ গাঁও পঞ্চায়ততো বিলুপ্ত কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া গাঁওখনৰ লোকসকলক দুভাগ কৰি বাকাইটা মাৰি আৰু নতুনকৈ স্থাপন হ'বলৈ লোৱা ওপৰতলা গাঁও পঞ্চায়তত চামিল কৰাৰ সিদ্ধান্তৰ পিছতে জাঙোৰ খাই উঠিছে গাঁওবাসী বিজেপি নেতা শ্ৰী তাৰাবিন সিং মাৰৱাৰ বিৰুদ্ধে লখিমপুৰ থানাত এজাহাৰ দাখিল অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ নেতৃত্বত লখিমপুৰ জিলা কংগ্ৰেছ কমিটীয়ে দাখিল কৰিলে এজাহাৰ ৰাহুল গান্ধীৰ সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰিছিল বিজেপি নেতাগৰাকীয়ে শিৱসাগৰ ৰুদ্ৰসাগৰৰ পুৰণি পুখুৰীত অনুষ্ঠিত হৈছে বিজেপিৰ সভা সোমবাৰে অনুষ্ঠিত এই দলীয় সভাত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা প্ৰাক্তন সাংসদ তপন কুমাৰ গগৈসহ বহু সংখ্যক নেতাকৰ্মী যোৰহাট লোকসভা সমষ্টিত বিজেপিৰ সদস্য ভৰ্তিৰ সংখ্যা সন্তোষজনক নহয় 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে চলোৱা সদস্য ভৰ্তি অভিযানৰ নিৰাশজনক ছবিয়ে উদ্বিগ্ন কৰি তুলিছে বিজেপিৰ নেতৃত্ব যাৰ বাবে সদস্য ভৰ্তি অভিযানত নামিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল পবিত্ৰ মাৰ্ঘেৰিটাৰ দৰে নেতাসকল অসমত 35 লাখৰ অধিক সদস্য ভৰ্তি হৈ যোৱা বুলি দাবী মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিটো সমষ্টিতে অহা এসপ্তাহৰ ভিতৰত 40,000কৈ লোকে বিজেপিৰ সদস্য পদ গ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰিছে পীযুষ হাজৰিকাই প্ৰচণ্ড গৰমৰ মাজতো বিজেপিয়ে বুথে বুথে গৈ চলাইছে সদস্য ভৰ্তি অভিযান 2 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা সদস্য ভৰ্তি অভিযানৰ অন্ত পৰিব অহা 25 ছেপ্টেম্বৰত এই সদস্য ভৰ্তি অভিযানৰ অংশ হিচাপে ধেমাজিতো 3টাকৈ বিধানসভা সমষ্টিৰ প্ৰতিটো বুথত চলিছে এই কাৰ্যসূচী
ধেমাজি সমষ্টিত সোমবারে রাজ্যিক বিজেপি প্রভারী হরিশ দ্বিবেদীর উপস্থিতি ধেমাজি নগর মন্ডলের বৈদ্যুগত খোলিয়া পঞ্চায়েতের সভাকক্ষত বুথ পর্যায়ের সদস্য ভর্তি অভিযান সভা অনুষ্ঠিত হয়। এই সভাত রাজ্যিক বিজেপির উপসভাপতি অশোক ভট্টারায় স্থানীয় সাংসদ প্রদান বড়ুয়ার উপস্থিত থাকে। শোণিতপুৰৰ আপৰ বহু সংখ্যক নেতাকৰ্মী কংগ্ৰেছত যোগদান। ৰঙাপাৰা সমষ্টিৰ অন্তৰ্গত বালিপুৰা ব্লক কংগ্ৰেছ কমিটি আৰু নিজ গৰৈমাৰী মণ্ডল কংগ্ৰেছ সমিতিৰ সহযোগত শোণিতপুৰৰ মালিজানত আপ দলটোৰ বহুকেইজন নেতাকৰ্মী যোগদান কৰে কংগ্ৰেছত। দুটো সংবাদত সময় হৈছে চমু বাণিজ্যিক বিৰতি। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টি এম টি এইটো মাই থান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাই থান স্টিল। ঠিক। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। Weather report presented by Sunrise. Tojo thonor jal rohis গহপুরের বাকরি দলনীত ভারতীয় জনতা পার্টি যোগদান কার্যসূচী। বাকরি দলনীর প্রেক্ষাগৃহ গহপুর সমষ্টির বিধায়ক উৎপল বরার উপস্থিতিত অঞ্চলটির প্রায় ৪০গৰাকী কংগ্রেসের কর্মকর্তার ভোটার রাইজে বিজেপি দলত যোগদান করে। হোজাইত ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ৰোগীৰ চিকিৎসাৰ নামত চলাইছে লুণ্ঠন ৰাজ। হোজাই ষ্টাৰ হেল্থ কেয়াৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত মাত্ৰ দুঘণ্টাত ৰোগীৰ চিকিৎসাৰ নামত ৩৩,০০০ টকা বিল হোৱাত মূৰে কপালে হাত দিছে ৰোগীৰ আত্মীয়। ব্যাপক হাৰত বৃদ্ধি পাইছে মিঠাতেলৰ দাম। কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ ওপৰত ৩২% সীমা শুল্ক বৃদ্ধিৰ পিছতেই জুই লাগিছে মিঠাতেলৰ বজাৰত। প্ৰতি লিটাৰ মিঠাতেলত ২০ টকালৈ বৃদ্ধি পাইছে দাম। ঢেকিয়াজুলি দৈনিক বজাৰতো মিঠাতেলৰ দাম বৃদ্ধিত প্ৰভাৱ পৰিছে। চামগুৰি শিৱস্থান এক নং গৰু মৰাত বিধি মাছ নিধন। কোনো দুষ্কৃতিকাৰীয়ে সংঘটিত কৰা এই দুষ্কাৰ জ্যোতিষহাৰা হৈছে মৎস্যপালকসকল। বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰা ব্যৱসায় পুখুৰীত বিধি মাছ নিধন কৰাত এতিয়া বিপাঙত পৰিছে মৎস্যপালকসকল। উত্তৰ গুৱাহাটীত কৃত্ৰিম বান। উত্তৰ গুৱাহাটী মধুপুৰ ৰধলা কটা বজাৰ ৰুদ্ৰেশ্বৰ অঞ্চল এতিয়াও বুৰ গৈছে কৃত্ৰিম বানত। কাণষাৰ নাই প্ৰতিনিধি কিংবা জিলা প্ৰশাসনৰ। নুমলীগড়ত শালি ধানৰ খেতি পথাৰত বন্যহস্ৰীৰ জাকে চলাইছে উপদ্ৰৱে। এফালৰ পৰা ধান খেতি খাই গচকি তহিলং কৰিছে হাতীৰ বৃহৎ জাকে, যাৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী ৰজাবাৰী পথত ছবছৰে সম্পূৰ্ণ নহ'ল আৰ চি চি দলং। লোক নিৰ্মাণ বিভাগৰ নকছাৰী আৰু টিয়ক গ্ৰাম্য পথ সংগম দলৰ অধীনস্থ ৰজাবাৰী পথত প্ৰায় ৩ কোটি টকা ব্যয় সাপেক্ষে দলংখন নিৰ্মাণ কৰাৰ নামত ঠিকাদাৰে দুৰ্নীতি কৰাৰ অভিযোগ। শোণিতপুৰৰ বৰচলাত এটা লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত ব্যাপক অনিয়ম। শিল বালিৰ পৰিৱৰ্তে কেৱল বালিৰে পথটি নিৰ্মাণ কৰিছে ঠিকাদাৰজনে। বৰচলাৰ চৈজবাৰী গেৰেণ্টা গাঁৱৰ পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰজনে আঁচনি অনুসৰি কাম নকৰা বুলি অভিযোগ ৰাইজৰ। নলবাৰী কুমাৰীকাটা গ্ৰামীণ বিকাশ বেংকত ৬০০ৰো অধিক গ্ৰাহকৰ একাউণ্টত সোমাল ধন। কাৰোবাৰ একাউণ্টত যদি ৪৭,০০০ টকা আন কাৰোবাৰ একাউণ্টত ৪০,০০০কৈ হঠাৎ টকা সোমোৱাকৈ সোমবাৰ দিনৰ ভাগৰে পৰা গ্ৰামীণ বিকাশ বেংকৰ কুমাৰীকাটা শাখাত শ উপভোক্তাৰে ভৰি পৰে। শুক্ৰবাৰে বিয়লি ভাগত কমেও ২০০ লোকৰ একাউণ্টত ধন সোমায়। সম্প্ৰতি অনলাইন ট্ৰেডিং, ষ্টক ব্ৰকিং আদিৰ নামত ব্যাপক এলেংকাৰী সংঘটিত হৈ থকাৰ সময়তে এই শাখাটোত গ্ৰাহক ৰাইজে ক'ৰ পৰা ধন লাভ কৰিলে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত আছে। গুৱাহাটীৰ সৰু মটৰীয়াত ভয়ংকৰ অগ্নিকাণ্ড। সৰু মটৰীয়াৰ বাঘেশ্বৰী মন্দিৰৰ সমীপত সংঘটিত হোৱা অগ্নিকাণ্ডটো বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয়। বোকাজানত ভয়ংকৰ অগ্নিকাণ্ড। বোকাজানৰ নিজৰাপাৰাত দেওবাৰে নিশা ৩খনকৈ ব্যৱসায় প্ৰতিষ্ঠানত লাগিল জুই। ভয়ংকৰ অগ্নিকাণ্ডত এখন কম্পিউটাৰৰ দোকান সম্পূৰ্ণৰূপে জুই জাহ যোৱাৰ লগতে বাকী ২খনকৈ দোকান কম পৰিমাণে হ'লেও ক্ষতিসাধন হয়। ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল শিলচৰৰ বিবেকানন্দ ৰোডৰ নিবেদিতা এপাৰ্টমেণ্টটো। দেওবাৰে শ্বৰ্ট চাৰ্কিটৰ ফলত এপাৰ্টমেণ্টটোৰ গেৰেজত থকা মিটাৰ বক্সসমূহ জ্বলি যায়। স্থানীয় লোকৰ তৎপৰতাত নিৰ্বাপন কৰা হৈছে। বাক্সাত বগাহাটীত পৰিণত জলজীৱন আঁচনি নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ এবছৰ পাছতো ৰাইজে লাভ কৰা নাই বিশুদ্ধ পানী। ২-৩ দিন পানী দিয়ে বন্ধ হৈ আছে ৪০ লাখ টকীয়া আঁচনি। বাক্সাৰ বৰিমাখাৰ শৰণীয়া চুবুৰীত ২০২২ চনতে নিৰ্মাণ কৰিছিল জলজীৱন আঁচনিটো।
করিমগঞ্জের অতি কম বয়সীয় উদ্যমী যুবকে সম্পূর্ণ নিজা প্রচেষ্টার এখন স্টার্টআপ ব্যবসায় আরম্ভ করেছে। করিমগঞ্জ শহরের শ্যামা প্রসাদ রোডের যুবক কেজনে টেন্ট স্টোর নামের এখন মাল্টিপার্পাস অ্যাপ বনায় এই ব্যবসায়টি আরম্ভ করেছে। নগাঁর বিভিন্ন প্রান্তর পথারত চিরাল ফাট, প্রচণ্ড রোদর নগর বিভিন্ন গ্রাম্য অঞ্চল প্রায় হাজার হাজার বিঘা কৃষি ভূমির শালি ধানের খেতে নষ্ট হওয়ার উপক্রম, জলবায়ুর পরিবর্তনের প্রভাবত কৃষকের পড়বলগিয়া হয়েছে হাহাকার। নলবাৰী পূব বৰশিল হিৰালর কৃষিভূমিত বনরে হাতীর তাণ্ডব, নিশা হাতীয়ে যাকে পথারে আহি নিত তহিলং করেছে সেউজিয়া হয়ে পড়া ধাননি পথার, বন্য সজীব উপদ্রবর এটা মূরে কপালে হাত দিছে কৃষকে। এন এফ রেলওয়ে এমপ্লয়িজ ইউনিয়নের নতুন পেনশন নীতির বিরুদ্ধে প্রতিবাদ, ইটুর পর কাটিহারলে এন এফ রেলওয়ে এমপ্লয়িজ ইউনিয়নে উলিওয়া বাইক রেলি, রহার চাপরমুখ জংশনত উপস্থিত হওয়ার লগে চাপরমুখ রেলওয়ে এমপ্লয়িজ ইউনিয়নে উষ্ম আদরণি জানায়। কলিয়াবর ভরিধা আর কুলিডুঙা গাঁত মাইক্রো ফাইন্যান্স কোম্পানির পর ঋণ লওয়া মহিলার প্রতিবাদ, ঋণ পরিশোধের নামত মহিলাসলক মাইক্রো ফাইন্যান্স কোম্পানি সমূহে হারাশাস্তি করার অভিযোগ, ঋণ মাফ নকরিলে সমূহীয়া আত্মজাহর ভাবুকি প্রতিবাদকারী। মাটিয়া উন্নয়ন খণ্ড বহাল রক্ষার দাবিয়ে মাটিয়া খণ্ড উন্নয়ন সুরক্ষা সমিতির প্রতিবাদ, মাটিয়া উন্নয়ন খণ্ড কার্যালয় বিলুপ্ত নকরি মাটিয়াত বহাল রক্ষার দাবিয়ে মাটিয়া খণ্ড উন্নয়ন সুরক্ষা সমিতিয়ে সোমবারে মাটিয়া রাজচক্রক এখন স্মারকপত্র প্রদান করে। নাক্সর বিরুদ্ধে ওলাই আহিল দেরগাঁওর মাজগাঁও বাসী, নাহরণি মাজগাঁও প্রাথমিক বিদ্যালয় বৃহত্তর নাহরণিকে ধরে দাঁতি কাষরিয়া গাঁওসমূহ প্রতিনিধিসকলে একগোট হয়ে ড্রাগস বিরোধী নামে এখন এশ একজনীয় সমিতি গঠন করেছে। ওদালগুড়ি কুকলাই বিপ্লব ছেত্রী আর মানব পৌরেল নামের দুই যুবকের স্বাবলম্বিতার নিদর্শন, প্রায় তিন বিঘা মাটি টমেটার খেতে করে স্বাবলম্বী হওয়া দুই যুবকে আন কেবাগী লোককেও সংস্থাপন দিয়েছে। খানাপাড়া স্টাফ কলেজের পঞ্চায়েত রাজ আর গ্রামোন্নয়ন বিভাগের বিশেষ কার্যসূচী, দেশের গ্রামাঞ্চল বিকাশক বিশেষ পাঁচদিনিয়া প্রশিক্ষণ শিবিরের আয়োজন, সোমবারের এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্র রাজ্যিক মন্ত্রী এস পি সিং বাঘেল। মহানগরীর লালমনিস্থিত ভারতীয় উদ্যমিতা প্রতিষ্ঠানের আত্মনির্ভর আসনির প্রথম দলটির প্রশিক্ষণ অনুষ্ঠান আরম্ভ, সোমবারের তিনদিনিয়াকে অনুষ্ঠিত এই প্রশিক্ষণ শিবিরত এহাজার যুবক যুবতী অংশগ্রহণ করে। নিবনুয়া যুবক যুবতীসকলের স্বাবলম্বী করার উদ্দেশ্যে আরম্ভ করা হয়েছে এই আত্মনির্ভর আসনি, প্রশিক্ষণের প্রথম পর্যায়ত 25,000 নিবনুয়া যুবক যুবতীক সামরি লওয়া হয়েছে। এই প্রশিক্ষণের অন্তত দিয়া হব 2,00,000 আর 5,00,000 টাকা। এন ই এইচ এস ডি সি আর জেম এন্ড জুয়েলারি এক্সপোর্ট প্রমোশন কাউন্সিলর বুঝাবুঝি চুক্তি স্বাক্ষর, মামনি মৈদাম স্থিত ইস্টার্ন টাওয়ারত এন ই এইচ এইচ ডি সির কার্যালয়ত এই চুক্তি স্বাক্ষরিত হয়। এই চুক্তির জড়িয়ে উত্তর পূব ভারতের গহনা খণ্ডত প্রধানমন্ত্রী বিশ্বকর্মা আঁচনি রূপায়ণ হওয়াত সহায় করব। গহনাক রাষ্ট্র আর আন্তঃরাষ্ট্রীয় বাজার দখল করার সুবিধা হব এন ই এইচ এস ডি সির এই চুক্তির জড়িয়ে। ইয়ার জড়িয়ে অত্যাধুনিক যন্ত্রে সজ্জিত আর শিল্পীসলক উন্নত প্রযুক্তির এমাহ দিন ধরে প্রশিক্ষণ প্রদান করা হব। তামুলপুর খরাঙরপা পরিত্রাণ পাবর আয়োজন করা হয়েছে ভেকুলির বিয়া, এজাক বরষুণের কামনায় তামুলপুর নারায়ণপুর কৃষিজীবী একাংশ লোকের আধ্যাত্মিক রীতি নীতিরে আয়োজন করেছে ভেকুলির বিয়া। আমিনগাঁও জয়গুরু কালী পাহাড়ও আয়োজন করা হয়েছে ভেকুলির বিয়া, এজাক বরষুণের আমিনগাঁও জয়গুরু কালী পাহাড়বাসীয় পরম্পরাগত রীতি নীতির আয়োজন করেছে ভেকুলির বিয়া। এজাক বরষুণের চিপা ঝাড়ত গাঁওতো বরসা গাঁওতো ভেকুলির বিয়া আয়োজন করা হয়েছে, খরাঙরপা পরিত্রাণ পাবলে কৃষকসকলে লোকবিশ্বাস অনুসরি আয়োজন করেছে ভেকুলির বিয়া। ইয়ারে সুতরাং দুটো সংবাদের বিদায় লোস, নমস্কার। দেশের এক নম্বর নিউজ প্ল্যাটফর্ম, জি নিউজ অ্যাপত থাকিব আপুনি বিচরা সকলো বিষয়, খেল রাজনীতি সিনেমার পুরা স্বাস্থ্য শিক্ষা আর জীবনশৈলী, নিউজের প্রায় সকলো বিষয় সামর, শেয়ার ফরওয়ার্ড আর সেভ একমাত্র অ্যাপ যত 15টা ভাষাত পাব লাইভ ভিডিও, যি আপনার অঞ্চলের ভিন ভিন বিষয়ের নিউজ সংগ্রহ করে আর সত্যাসত্য নিরূপণ করে আপনার নিউজ 18-র। নিউজ 18 অ্যাপ ডাউনলোড করিবলৈ স্ক্যান করক এই কিউআর কোড। প্ৰেৰণ কৰিছোঁ।